রাজ্যত পুনৰ এনকাউন্টাৰ 24 ঘণ্টা তিনিটাকৈ ধাৰাবাহিক এনকাউন্টাৰ বাইহাটা চাৰিআলিৰ হালমাৰাত গুলীবিদ্ধ প্ৰাঞ্জল দাস উৰফে ভেলু অসমৰ আকাশত এতিয়া আৰক্ষীৰ গুলীৰ গৰ্জন ধাৰাবাহিক অসমত সংঘটিত হৈছে এনকাউণ্টাৰৰ ঘটনা প্ৰথমে আলফা স্বাধীনৰ ধাৰাবাহিক বিস্ফোৰণ আৰু তাৰ পিছত এতিয়া আলফা স্বাধীনৰ বিৰুদ্ধে গৰজি উঠিছে আৰক্ষীৰ গুলী আৰক্ষীৰ বন্দুক শেহতীয়াকৈ তিনিচুকীয়া আৰু শিৱসাগৰৰ এনকাউণ্টাৰক লৈ তোলপাৰ লাগিছে ৰাজ্য তাৰ মাজতে বাইহাটাত এইবাৰ এনকাউণ্টাৰৰ ঘটনা আলফাৰ লিংকমেনৰ সন্দেহত যুৱকক এনকাউণ্টাৰ আৰক্ষীৰ কামৰূপৰ বাইহাটা চাৰিআলিত সংঘটিত হ'ল এনকাউণ্টাৰৰ ঘটনা আলফা স্বাধীনৰ লিংকমেনৰ সন্দেহত যুৱকলৈ গুলীচালনা কৰিলে আৰক্ষীয়ে প্ৰাঞ্জল দাস উৰফে ভেলু নামৰ এজন যুৱকক গুলীবিদ্ধ কৰিলে আৰক্ষীয়ে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰোঁতেই গুলীচালনা কৰিলে আৰক্ষীয়ে আলফা স্বাধীনৰ এই লিংকমেনজনৰ ঘৰ ৰঙিয়াত দেওবাৰে নিশা বাইহাটা চাৰিআলিৰ শালমাৰাত সংঘটিত হ'ল আৰক্ষীৰ এনকাউণ্টাৰ যি এনকাউণ্টাৰত গুলীবিদ্ধ হ'ল ৰঙিয়াৰ যুৱক প্ৰাঞ্জল দাস উৰফে ভোলো সঁচাকৈ আলফা স্বাধীনৰে যোগাযোগ আছিল নে প্ৰাঞ্জলৰ আলফা স্বাধীনে বিবৃতিত কি ক'লে তিনিচুকীয়া আৰু শিৱসাগৰৰ এনকাউণ্টাৰৰ চাঞ্চল্য মা নৌজাওঁতে বাইহাটত সংঘটিত হোৱা এই এনকাউণ্টাৰৰ ঘটনাক লৈ তীব্ৰ চাঞ্চল্য সৃষ্টি হ'ল সমগ্ৰ বাইহাটা তথা ৰঙিয়া অঞ্চলত কিন্তু মন কৰিবলগীয়া যে এই যুৱকজনৰ সৈতে আলফা স্বাধীনৰ কোনো সম্পৰ্ক নাই বুলি বিবৃতি প্ৰদান কৰিছে আলফা স্বাধীনে গুলীবিদ্ধ প্ৰাঞ্জল দাস আলফা স্বাধীনৰে জড়িত নহয় বিবৃতিযোগে জনালে আলফা স্বাধীনে বাইহাটা চাৰিআলিত আলফা স্বাধীনৰ লিংকমেনৰ সন্দেহত এনকাউণ্টাৰ কৰিছিল প্ৰাঞ্জলক দেওবাৰে নিশা আৰক্ষীৰ গুলীত আহত হৈছিল প্ৰাঞ্জল সম্প্ৰতি জি এম চি এইচত চিকিৎসাধীন হৈ থকা প্ৰাঞ্জল দাস এটা ফাইনেন্স কোম্পানীত কৰ্মৰত বুলি জানিব পৰা হৈছে যথেষ্ট তাৎপৰ্য বহন কৰিছে যি সময়ত আৰক্ষীয়ে দাবী কৰিছে যে আলফাৰ লিংকমেন প্ৰাঞ্জল দাস আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা চলাওঁতে গুলীচালনা কৰিছিল আৰক্ষীয়ে তেনে সময়তে আলফা স্বাধীনৰ এই বিবৃতি যে প্ৰাঞ্জল আলফা স্বাধীনৰ সৈতে জড়িত নহয় ইফালে এই এনকাউণ্টাৰৰ ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰাঞ্জল দাসৰ পৰিয়ালৰ লোকে ৰঙিয়াৰ যুৱক প্ৰাঞ্জল দাসকো পুৱতি নিশা আৰক্ষীয়ে এনকাউণ্টাৰ কৰাৰ পিছতে এই এনকাউণ্টাৰক নাটকীয় আখ্যা প্ৰাঞ্জল দাসৰ পৰিয়ালৰ তাক মানে তেখেতক এনেকুৱা জোৰে মাৰিছে মানে এনেকুৱা চিঞৰিছে কমেও পাঁচ ছয়জনমান পুলিচ আছে ভিতৰত এনেকুৱা মাৰিছে সি ইমান জোৰে চিঞৰিছে মানে মই তাতে ঘূৰি চাই ৰখি গ'লো তেখেতসকলে দৌৰি আহি কিনে মানে খিৰিকীবিলাক পৰ্দা চৰ্দা চব টানি দিছে কৈছে কি যে আলফাৰ লগত লিংক থকা বুলি কিন্তু 24 ঘণ্টাইতো তেখেতে ইয়াতেই থাকে তিনিআলিতে থাকে কি কৰে তেখেতে ফাইনেন্সৰ কাম কৰে এইফালে ঘটনাৰ পিছতে এই কান্দনত ভাঙি পৰিছে প্ৰাঞ্জলৰ পত্নী পত্নীৰ দাবী পলোৱা নাছিল প্ৰাঞ্জল সন্তানৰ বাবে ঔষধ আনিবলৈ গৈছিল প্ৰাঞ্জল ৰঙিয়া তিনিআলিৰ পৰা আৰক্ষীয়ে ধৰি নিয়া সকলোৱে দেখিছিল এনেকৈ ওলাই খালী ৰাস্তাটোলৈ গৈছে বাছ তাৰ পৰা উঠাই লৈ গৈছে তেওঁ আৰু পলাব গ'ল আৰু লগৰবিলাকে যোনবিলাকে দেখিছে তেখেতসকলে কৈছে যে ছাৰে লৈ গ'ল তাক উঠাই আৰু সি পলোৱা ল'ৰাই নহয় যিহেতু কৰাই নাই কিয় পলাব ইফালে আৰক্ষীয়ে দাবী কৰিছে যে প্ৰাঞ্জলৰ ঘৰৰ পৰা নিশা আৰক্ষীয়ে আলফা স্বাধীনৰ পতাকাও উদ্ধাৰ কৰিছে প্ৰসংগক্ৰমে উল্লেখ কৰিব লাগিব যে আজিৰ পৰা কিছুদিন পূৰ্বে বাইহাটা চাৰিআলি আৰু কমলপুৰৰ পথৰ কাষত আলফা স্বাধীনৰ পতাকা উদ্ধাৰ কৰা হৈছে আৰু শেহতীয়াকৈ আৰক্ষীয়ে দাবী কৰিছে যে প্ৰাঞ্জলৰ ঘৰৰ পৰা আলফা স্বাধীনৰ পতাকাও উদ্ধাৰ কৰিছে আৰক্ষীয়ে কিন্তু এই সমগ্ৰ ঘটনাক নাটক আখ্যা দিছে প্ৰাঞ্জলৰ পৰিয়ালে চকেছটো চাইছে নাপালে নাপাই গৈছে এইটো কি আছে খোলক মই নিজে খুলি দিলোঁ খুলি দিয়াত আছে বহুত সময় পিছততো কৈছে এইয়া ইয়াতে আছে এনেকৈ ক'লে বোলে ফ্লেগ এখন পাইছে আলফাৰ ফ্লেগ হয় আৰু কিন্তু মোৰ অনুমান কাপ প্লেটৰ লগত বাবা ফ্লেগ এখন থ'বনে
দেউতাকে থলেতো গালি পাৰিব, মই দেখিলোঁতো তাক মই ধৰিমেই, সন্তান তাক বাৰু সেইবিলাকত যাব দিম নেকি, কিন্তু কাপ্লেটত কেনেকৈ আহিল মোৰ প্ৰশ্ন এইটো। শেহতীয়া পরিস্থিতিক লৈ আলফা স্বাধীন আৰু আৰক্ষীৰ মাজত চলি থকা বাকযুদ্ধ তুঙ্গত উঠাৰ সময়তে এতিয়া আলফা স্বাধীনৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিছে অসম আৰক্ষীয়ে, আৰু যাৰ বাবে চলি গৈছে এটাৰ পিছত আনটো এনকাউণ্টাৰৰ ঘটনা।